এই পৃথিৱীত এনেকুৱা কোনো ব্যক্তি নাই যিয়ে টকা পইচা নিবিচাৰে। প্ৰত্যেক মানুহে বিচাৰে যে তেওঁৰ লগত ইমানখিনি ধনম্পত্তি থাকক যাৰ দ্বাৰা তেওঁ সকলোবোৰ অভাৱ পূৰণ কৰিব পাৰে। টকা পইচা উপাৰ্জন কৰাৰ বাবে মানুহে নানা ধৰণৰ কাম কৰা দেখা যায়। কিছুমানে সৎপথেৰে উপাৰ্জন কৰে আৰু কিছুমানে অসৎপথেৰে উপাৰ্জন কৰে। অতি সোনকালে ধন টকা পইচা উপাৰ্জন কৰাৰ বাবে বহুত মানুহে শ্বৰ্টকাট ৰাস্তাও ব্যৱহাৰ কৰা দেখা যায়। আৰু কিছুমান এনেকুৱা ব্যক্তি আছে যিয়ে উপাৰ্জনটো ঠিকমতে কৰে কিন্তু টকা পইচা ৰাখিব নোৱাৰে। ৰাতিপুৱা মানিবেগটো টকাৰে ভৰ্তি হৈ থাকে কিন্তু গধূলি সেইটো খালী হৈ যায়, অৰ্থাৎ টকাবোৰ খৰচ হৈছে, জমা কৰিব নোৱাৰে। এনেকুৱা ক্ষেত্ৰত অধিকসংখ্যক ব্যক্তিয়ে অভিযোগ কৰে যে টকা পইচা তেওঁ ঠিকমতে উপাৰ্জন কৰে তথা টকাৰ আমদানি ঘৰত ঠিকেই হয় কিন্তু সেই টকা পইচাবোৰ ধৰি ৰাখিব নোৱাৰে। এনেকুৱা ধৰণৰ সমস্যাৰ পৰা মুক্তি পোৱাৰ বাবে শাস্ত্ৰত উল্লেখ কৰা কিছুমান চমৎকাৰী উপায়ৰ বিষয়ে আজি আলোচনা কৰিম। যিবোৰ উপায় পালন কৰিলে আপোনাৰ উপাৰ্জনৰ ধন আপোনাৰ লগত সদায় থাকিব আৰু আপোনাৰ মানিবেগ কেতিয়াও খালী নহ'ব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত জয় মা লক্ষ্মী লিখিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। শাস্ত্ৰত উল্লেখ থকা এই উপায়কেইটা ঠিকমতে পালন কৰিলে আপোনাৰ ধনৰ কেতিয়াও অভাৱ নহ'ব আৰু প্ৰয়োজনমতে আপোনাৰ টকাৰ আমদানি হৈ থাকিব। আহক এতিয়া এই উপায়কেইটাৰ বিষয়ে জানি লওঁ। নম্বৰ এক, ধনৰ দেৱী লক্ষ্মীৰ ফটো। আপোনাৰ মানিবেগত ধনৰ দেৱী লক্ষ্মীৰ মাৰ ফটো ৰাখিব। এই ফটো ৰখাৰ ফলত আপোনাৰ কেতিয়াও টকাৰ অভাৱ নহ'ব। সকলো সময়তে আপোনাৰ মানিবেগ টকাৰে ভৰ্তি হৈ থাকিব। নম্বৰ দুই, আহত গছৰ পাত। আপোনাৰ মানিবেগত আহত গছৰ এটা পাত ৰাখিব। বাস্তুশাস্ত্ৰত কোৱা হৈছে যে মানিবেগত সদায় আহত গছৰ পাত ৰাখিব লাগে। এনেকুৱা কৰিলে আপোনাৰ মানিবেগ কেতিয়াও খালী নহ'ব, টকা পইচাৰ কেতিয়াও অভাৱ নহ'ব, প্ৰয়োজনৰ সময়ত আপোনাৰ ওচৰত টকা আহি থাকিব, আপোনাৰ কেতিয়াও আৰ্থিক সমস্যা নহ'ব। নম্বৰ তিনি, ৰঙা কাগজ। আপোনাৰ মানিবেগত এখন ৰঙা কাগজ ৰাখি দিব। এইটো এক প্ৰকাৰৰ টটকা হয় যিয়ে মনোকামনা পূৰ্ণ কৰে। এইটো উপায় কৰাৰ বাবে আপোনাক কেৱল এখন ৰঙা কাগজৰ প্ৰয়োজন হ'ব। এই কাগজখনত আপোনাৰ মনৰ ইচ্ছাৰ কথা লিখি এখন মখমলৰ কাপোৰেৰে বান্ধি মানিবেগত থৈ দিব। এনেকুৱা কৰিলে নিশ্চয় আপোনাৰ মনোকামনা পূৰ্ণ হ'ব। নম্বৰ চাৰি, চাউল। শাস্ত্ৰত শস্য আৰু ধন এক সমান কোৱা হৈছে, সেয়ে চাউলকো মানিবেগত ৰখাৰ মহত্ব আছে। যদি আপুনি আপোনাৰ মানিবেগত অলপ চাউল ৰাখি দিয়ে তেতিয়া ই আপোনাৰ অদৰকাৰী খৰচ কমাই দিব। নম্বৰ পাঁচ, কাঁচ। জ্যোতিষশাস্ত্ৰ অনুসৰি মানিবেগত অলপ কাঁচৰ টুকুৰা ৰাখিব দিছে, নাইবা আপুনি কৰি এটা মানিবেগত ৰাখিব পাৰে। এইবোৰে আপোনাৰ ধন বৃদ্ধিত সহায় কৰিব। নম্বৰ ছয়, ৰূপৰ কইনছ। আপোনাৰ মানিবেগত এটা ৰূপৰ কইনছ ৰাখিব পাৰে। ৰূপৰ কইনছ মানিবেগত ৰাখিলে ধন লাভ হয়, ইয়াৰ ফলত মা লক্ষ্মী সন্তুষ্ট হয় আৰু আপোনাৰ কেতিয়াও টকা পইচাৰ অভাৱ নহ'ব। মানিবেগত ৰূপৰ কইনছটো ৰখাৰ আগত আপোনাৰ ঘৰৰ মন্দিৰত এদিন ৰাখি দিব, তাৰপিছত মানিবেগত ল'ব। নম্বৰ সাত, ৰুদ্ৰাক্ষ। আপোনাৰ মানিবেগত ৰুদ্ৰাক্ষ এটা ৰাখিব পাৰে। এই ৰুদ্ৰাক্ষই কেতিয়াও দৰিদ্ৰ হ'ব নিদিয়ে, ইয়ে ধন বৃদ্ধিত বহুত সহায় কৰে। বন্ধুসকল, এই সাতটা চমৎকাৰী উপায়ৰ ভিতৰত যিকোনো এটা উপায়ে আপুনি কৰিব। আমাক লগ পাব আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।